নমস্কাৰ ইয়া হল ফাইনেল ৰিপৰ্ট আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ বিশিষ্ট সংগীত শিল্পী অপূৰ্ব বেজবৰুৱা আৰু নাই আজি সন্ধিয়া 6:15 মহানগৰীৰ দিছপুৰ পলিক্লিনিক হস্পিটেলত চিকিৎসাধীন অৱস্থাতেই শেষ নিশ্বাস ত্যাগ কৰে জ্যেষ্ঠ শিল্পীগৰাকীয়ে মৃত্যুৰ সময়ত অপূৰ্ব বেজবৰুৱাৰ বয়স আছিল 71 বছৰ ব্ৰেইন ষ্ট্ৰোক হৈ চিকিৎসাধীন হৈছিল অপূৰ্ব বেজবৰুৱা 1951 চনৰ 15 অক্টোবৰত নাজিৰাত জন্ম লাভ কৰিছিল অপূৰ্ব বেজবৰুৱাই অসংখ্য চিৰসেউজ আৰু কালজয়ী গীতৰ স্ৰষ্টা আছিল বেজবৰুৱা আজিও জনপ্ৰিয় বেজবৰুৱাৰ মাইজান তোকে দেখা পায় কপৌ পাহি তোৰে খোপাত পানী অনাৰ চলেৰে নাচনীও গাতে পিন্ধি লালশাৰী চাহবাগছৰ মাজে মাজে নিবিচাৰোঁ আদি বেজবৰুৱাৰ অন্যতম জনপ্ৰিয় গীত আধুনিক সংগীতৰ ক্ষেত্ৰখনত বেজবৰুৱাই সৃষ্টি কৰিছিল এক অনন্য ধাৰাৰ বেজবৰুৱাৰ গীতত ৰজন জনাইছিল বিহু মঞ্চ কাইলৈ নৱগ্ৰহ শ্মশানত সম্পন্ন হ'ব শেষকৃত্য অপূৰ্ব বেজবৰুৱাৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছে এতিয়া ৰাজ্যৰ সাংস্কৃতিক জগত বেজবৰুৱাৰ মৃত্যুত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সাংস্কৃতিক মন্ত্ৰী বিমল বৰা কংগ্ৰেছ দলৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে ভিন্নজনে গভীৰ শোক প্ৰকাশ কৰিছে আৰু বৰ্তমান আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে লাইভত বিপুল অত্যন্ত দুখজনক খবৰ ৰাজ্যৰ সাংস্কৃতিক জগতৰ বাবে আমাৰ সকলোৰে প্ৰিয় শিল্পী অপূৰ্ব বেজবৰুৱা আমাৰ মাজত নাই আজি সন্ধিয়া 6:15 তেওঁ ইহলীলা সম্বৰণ কৰিছে অসংখ্য গুণমুগ্ধ দিছপুৰ পলিক্লিনিকত আহি ভিৰ কৰিলে আৰু সন্ধিয়াৰ পৰা গুণমুগ্ধসকল তাত শাৰী পাতিছিল কাইলৈ দিনৰ ভাগত হয়তো ঘৰত শ্ৰদ্ধাঞ্জলি জনাবলৈ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব তাৰপাছত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব নহয় জানো বিপুল হয় আচলতে আজি সন্ধিয়াৰ ভাগত 6:15 শেষ নিশ্বাস ত্যাগ কৰে অপূৰ্ব বেজবৰুৱা তেখেতে আৰু তেখেতে আচলতে কোনেও ভবা নাছিলে আজি 4 দিন আগলৈকে তেখেতে সুন্দৰভাৱে আছিলে যোৱাকালি এই হস্পিটেলত যেতিয়া ভৰ্তি হৈছিলে তেতিয়া সাংস্কৃতিক মন্ত্ৰী বিমল বৰা তেখেতে আহি সাক্ষাতো কৰিছিলে কিন্তু আচলতে ষ্ট্ৰোক হৈছিলে আৰু তাৰ বাবে ভেণ্টিলেশ্যনত আছিলে তেখেতে আৰু এতিয়া আজি শেষ নিশ্বাস ত্যাগ কৰিলে অহা কাইলৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি খবৰ লোৱা কথা আছিলে কিন্তু তেখেত আহি পোৱাৰ আগতে আমাৰ সকলোকে এৰি থৈ ইহ সংসাৰৰ পৰা ত্যাগ কৰিলে অপূৰ্ব বেজবৰুৱা ডাঙৰীয়া আচলতে তেখেতে আপুনি ক'লেই যে তেখেত অসমৰ বিশেষকৈ বিহু মঞ্চ আপুনি বৰাকৰ পৰা বা ব্ৰহ্মপুত্ৰ উপত্যকাতে আপোনাৰ শদিয়াৰ পৰা ধুবুৰীলৈকে সকলো যি বিহুতলীত বিশেষকৈ বিহু মঞ্চত তেওঁ যি এটা জনপ্ৰিয় আধুনিক গীতৰ সংগীত শিল্পী আছিলে আৰু তেখেতে সকলো মানুহক আচলতে মন্ত্ৰমুগ্ধ কৰি ৰাখিবলৈ সক্ষম হৈছিলে আমি শুনিছিলোঁ আগতে সৰুতে যে আজিৰ সাংস্কৃতিক সন্ধিয়াৰ মূল আকৰ্ষণ অপূৰ্ব বেজবৰুৱা বুলি ক'লে আচলতে মানুহে নিজৰ চকী এৰি নগৈছিল আৰু সকলোৱে আপুনি কোৱা সেই কালজয়ী গীতবোৰ তেওঁৰ প্ৰায় 200তকৈ অধিক তেওঁ নিজেই ৰচনা কৰা নিজেই সৃষ্টি কৰা গীত আছিলে আৰু সেই গীতবোৰ গাই গাই সকলো মানুহক আনন্দ উপভোগ কৰিছিলে সকলোৱে সেইগৰাকী মহান শিল্পী আজি যেতিয়া বিয়লি 6:15 গুৱাহাটী মহানগৰীৰ এই দিছপুৰ পলিক্লিনিক হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে আৰু তেখেতৰ পৰিয়ালৰ লোকসকল ইয়াত আছিলে আৰু সেই সময়তে জ্যোতিচিত্ৰবনৰ উপাধ্যক্ষৰ দায়িত্ব লোৱা সুনীল ৰাজকোঁৱৰ তেখেতে তাৎক্ষণিকভাৱে আহি তেখেতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে এই হস্পিটেলতে আৰু আমি পৰিয়ালৰ লোকৰ পৰা খবৰ পাইছোঁ যে প্ৰাঞ্জল যে অহা কাইলৈ পুৱাৰ ভাগত 7:30 বজাৰ লগে লগে এই হস্পিটেলৰ পৰা তেখেতৰ নৈশ্বৰ দেহ লৈ যোৱা হ'ব গুৱাহাটী মহানগৰীৰ কাহিলীপাৰা জনকপুৰস্থিত তেখেতৰ বাসগৃহলৈ আৰু তাতে যে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত তেখেতক শোভাযাত্ৰা কৰি লৈ যোৱা হ'ব নৱগ্ৰহ শ্মশানলৈ আৰু এই মুহূৰ্তলৈকে ৰাজ্য চৰকাৰে ঘোষণা কৰা নাই যে তেওঁলোকে কি মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰিব তথাপিও আশা কৰা হৈছে কাৰণ কিয় যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াও তেখেতক ইতিমধ্যে শোক প্ৰকাশ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই শোক প্ৰকাশ কৰিছে গতিকে আমি এটা আশা কৰিছোঁ যে ৰাজ্যিক মৰ্যাদাৰে হ'ব হয়তো পুৱাৰ ভাগত ঘোষণা কৰিব পাৰে কিন্তু তেখেতক নৱগ্ৰহে লৈ যাব এইখন হস্পিটেল মোৰ পিছফালে প্ৰাঞ্জল আমাৰ কেমেৰা পাৰ্চন প্ৰভাস সিং আৰু মই দেখুৱাইছোঁ আচলতে গোটেই সমগ্ৰ এই হস্পিটেলৰ বাহিৰত এটা হোকাকুল পৰিৱেশ বিৰাজ কৰিছে অকণমান প্ৰাঞ্জল আপুনি অকণ আগুৱাই আহকচোন আপুনি পৰিয়ালৰ লোক অকণমান জনাওকচোন মই একচুৱেলি একেবাৰে পৰিয়ালৰ নহয় যে আমাৰ পৰিয়ালৰ লগত তেখেতৰ এটা খুব ঘনিষ্ঠ সম্পৰ্ক আছে সংগীতৰ সূত্ৰেও তেওঁৰ লগত আমাৰ খুব ভাল মই খুৰা বুলি মাতোঁ গতিকে খুব এটা দুখৰ খবৰ নিশ্চয় অপুখুৰা হঠাৎ বিপুল
খুব এটা দুখৰ খবৰ, সকলোৱে মনৰ দুখ প্ৰকাশ কৰিছে। আৰু এনেধৰণে সংগীত শিল্পী গুণমুগ্ধসকল এতিয়াও চিকিৎসালয়ৰ বাহিৰত ৰৈ আছে। তেওঁৰ নচৰদেহটো আজি চিকিৎসালয়তে ৰখা হ'ব। কাইলৈ পুৱাৰ ভাগত তেওঁৰ কাহিলীপাৰাস্থিত বাসগৃহলৈ লৈ যোৱা হ'ব আৰু তাৰ পাছতে অন্ত্যেষ্টিক্ৰিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব নৱগ্ৰহ শ্মশানত। অৱশ্যে ৰাজ্যিক মৰ্যাদাৰে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হয় নে আন কিবা বিশেষ পদক্ষেপ লয় সেইখিনি হয়তো কাইলৈ পুৱাৰ ভাগতহে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা জানিব দিব। ধন্যবাদ বিপুল। এতিয়া ডাক্তৰে কোৱা মতে 6:40 তেখেতৰ পৰলোকপ্ৰাপ্তি হৈছে বুলি ঘোষণা কৰিছে। বহুত সৰুৰে পৰাই মানে অপুদাক পাইছোঁ। অপুদাৰ সৃষ্টিসমূহ, অপুদাৰ আমি ৰেডিঅ'ত একেলগে অপুদাৰ লগত আমি প্ৰগ্ৰেম কৰিছিলোঁ আৰু তেখেতৰ ছোৱালী অৰুন্ধতীৰ লগতো আমি একেলগে প্ৰগ্ৰেম কৰোঁ। তাইও গান গায়, আমিও গান গাওঁ, একে ককাই ভনীৰ নিচিনা আমাৰ ৰিলেশ্যন। আৰু অপুদাই যিখিনি সৃষ্টি কৰি গৈছে সেইখিনি সকলো অসমৰ মানুহে সদায় সোঁৱৰিব। এই মহান শিল্পীজনৰ বিয়োগত আমি অসম চৰকাৰৰ গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আমাৰ মুখ্যমন্ত্ৰীয়েও খবৰ লৈ আছে, কৃষিমন্ত্ৰী অতুল বৰা, কেশৱ মহন্ত তথা কালচাৰ মিনিষ্টাৰেও। আমি এতিয়া বাহিৰে বাহিৰে দায়িত্ব লৈ এই শোকৰ খবৰ পাই আমি চৰকাৰৰ তৰফৰ পৰা আহিছোঁ। তেখেত আমাৰ বৃহৎ এটা ক্ষতি আৰু তেখেতৰ পৰিয়ালবৰ্গক আমি গভীৰ সমবেদনা জনাইছোঁ। নিশ্চিতভাৱে তেখেতক মৰ্যাদা দিয়া হ'ব। নগাঁও এনকাউণ্টাৰৰ ঘটনাৰ প্ৰতিবেদনৰ দাখিলৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰাই। কি কয় আনন্দ মিশ্ৰাই, শুনাইছোঁ। আমাৰ লগত নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ ডাঙৰীয়া আছে। মই আপোনাৰ প্ৰথমে ধন্যবাদ জনাইছোঁ আপুনি এইখিনি সময় দিয়াৰ বাবে। ইতিমধ্যে তদন্ত কমিটিৰ প্ৰতিবেদন আহিছে। আপুনিও আজি দিনত এখন সংবাদমেলত আপুনি আপোনাৰ যিখিনি ক'বলগীয়া আছে কৈছে, বিভিন্নজনে বিভিন্ন অভিযোগ কৰিছে। হিৰোৰ পৰা জিৰ' হ'ল আনন্দ মিশ্ৰ বুলি কৈছে সামাজিক মাধ্যমত, সেয়া সময়ে ক'ব। কিন্তু আপোনাৰ পৰা জানিব চেষ্টা কৰিম, যি এই ঘটনাটো হৈছিলে, এই ঘটনাটোৱে আপোনাক নগাঁও আৰক্ষীক বিভিন্ন ভুল আছে বুলি কৈছিলে আৰু কিন্তু তদন্ত কমিটিয়েও কৈছে যে এনকাউণ্টাৰ ভুল আছিল বুলি কৈছে, সেয়া আপুনি মানি ল'লে? এই যিটো তদন্ত কমিটি কৈছে সেইটো আমি মানি লওঁ, সদায় মানি লওঁ। যিটো ক'ব সেইটো আমি ৰেচপেক্ট কৰোঁ, অনাৰ কৰোঁ। তাৰ পিছত যি ইনভেষ্টিগেশ্যন হ'ব, ট্ৰায়েল হ'ব, তেতিয়া যি ওলাব ওলাব। বাট যিনে যি তদন্ত কমিটি যিনে কৈছে আমি ডেফিনেটলি 100% সেইটো মানি লওঁ। আৰু হিৰ' জিৰ'ৰ কথাই নহয়, আমি আনন্দ মিশ্ৰ আছিলোঁ, আনন্দ মিশ্ৰ আছোঁ, আনন্দ মিশ্ৰাই থাকিম। হিৰ' জিৰ' মানুহৰ মাথাত বনাই, নিজে বনাই নিজে গিৰাই। তো মই তাত লৈ আমি হিৰ' হোৱাটো সেইটো মোৰ মাথাত যোৱা নাই, জিৰ' হোৱাটো মোৰ মাথাত নাযাব। তো আমি যেনেকুৱা আগত আছিলোঁ আছিলোঁ এনেকুৱা এতিয়াও থাকিম, ইট ডাজেণ্ট মেটাৰ। আৰু সেইটো যে পুৰা নেৰেটিভটো চেঞ্জ কৰি লয়, একটা ক্ৰাইম চিনক লৈ খেলা কৰা হৈছে, বহুত দুৰ্ভাগ্যজনক সেইটো ঘটনা হয় কি মানুহ ইয়াৰ জনে জনে এইটো হিৰ' জিৰ' খেলা কৰি আছে। সি গম পোৱা নাই যে আগৰ ইমান যি 500ৰ বেছি মানুহ আৰেষ্ট হ'ল, যে ইমান কেছ হ'ল, যে নগাঁৱত অলমষ্ট নাইকিয়া কৰা হ'ল ড্ৰাগছটো। সেই কথাটো ক'ত গ'ল, কিমান মানুহ জনে জান বাচিল, যাৰ ঘৰত এতিয়াও ল'ৰা আছে, বহি আছে ঘৰত, সেইটো হয়তো নহ'ব লাগিছিলে সেইটো খতম নহ'লে, সেইটোৰ কথা ক'ত গ'ল। তো সেইটো ক'লে খালি নহ'ব, মানে ঠিক আছে মানুহৰ ইমোশ্যনছ আছে, যি বিচাৰি ক'ব পাৰে। অপিনিয়ন লৈ যেতিয়া আমাৰ দেশৰ অলপমান অপিনিয়নটো বেছি চলে, ফেক্টছটো কম চলে, ইমোশ্যনেল কাণ্ট্ৰি হয়তো আমাৰ, সেইকাৰণে যদি আউট অফ ইমোশ্যনছ কৈ আছে, উইথ ডিউ ৰেচপেক্ট টু দেয়াৰ ইমোশ্যনছ, তাৰ ইমোশ্যনক আমি ৰেচপেক্ট কৰোঁ। আৰু যোনে যি কৈ আছে আমি সকলোক একদম অনাৰ, উইথ ডিউ অনাৰ আমি এইটো একচেপ্ট কৰোঁ। ছাৰ, আপোনাৰ পৰা এটা কথা জানিবলৈ চেষ্টা কৰিম, যিহেতু বিভিন্ন অভিযোগ উত্থাপন হৈ আছে। কীৰ্তিকমল বৰা নগাঁৱৰ এগৰাকী জনপ্ৰিয় ছাত্ৰ নেতা, নগাঁও মহাবিদ্যালয়ৰ প্ৰাক্তন সাধাৰণ সম্পাদক। তাৰপিছত সেইদিনা যিটো ঘটনা হ'ল, কীৰ্তিকমলৰ লগত যিগৰাকী ব্যক্তিক গ্ৰেপ্তাৰ কৰা হ'ল, জাকিৰ হুছেইন, জাকিৰ হুছেইনক 2019 চনতো নগাঁও আৰক্ষী গ্ৰেপ্তাৰ কৰিছিলে ড্ৰাগছৰ গোচৰত। আৰু সেয়ে আপুনি এতিয়াও ক'ব বিচাৰে যে কীৰ্তিকমলে কিয় জাকিৰ হুছেইনক সুৰক্ষা দিবলৈ গৈছিল বুলি আপুনি এক অভিযোগ আজি উত্থাপন কৰিছে। আৰু কিন্তু যি তথ্য আছে বা সকলোৱে কৈছে যে কীৰ্তিকমল দল সংগঠনেই হওক বা পৰিয়ালেই হওক, আনকি চৰকাৰৰ তৰফৰ পৰা কোৱা আছে যে নগাঁও এনকাউণ্টাৰ আৰক্ষীৰ ভুল আছিলে, কীৰ্তিকমল বৰাক আজি তেওঁ চৰকাৰক ধন্যবাদো দিছে। কীৰ্তিকমল বৰা, আপুনি ভাবেনে কীৰ্তিকমল বৰা দোষী বুলি? মই নিশ্চয় ভাবোঁ, কিয়নো একটা এক জেগা য'ত মানে ড্ৰাগছৰ বেপাৰ চলি আছে, ব্যৱসায় চলি আছে, য'ত একজন চাৰ্জশ্বিটেড ড্ৰাগছ একিউজ খাড়া আছে, তাত য'ত জেগাত একটা পুলিচ আছে, য'ত জেগা একটা ধৰা ধৰি চলি আছে, তাৰ সেই জেগাত যদি আমি কীৰ্তিকমল বৰাক বা যিয়ে কোনো মানুহ হ'ব পাৰে, সেই জেগাত ময়ো যদি হওঁ, তো ডেফিনেটলি আমাৰ তাত থকাৰ মানে কি ৰিজন আছে? যদি মানুহ কয় কি আমি মদৰ দোকানত বা মদৰ ঠেকাত বহি লৈ আমি দুধ খাই আছোঁ, দিছ ইজ টু মাচ আৰু এইটো টু মাচ, এতিয়া কেনেকৈ মানি লৈও আমি? তো সেইটো আমি নামানো কেতিয়াও। হ'ব পাৰে যি এক্সেছ
ইউজ অফ ফোর্স যেটো আমি সেইটো নিজে দেহবন্দিয়ে আমি নিজে বিচার বা বুঝি পাইছো যেটো হয়তো ইমান করব নালাগিছিল যেটো যে রিয়াকশনটো ওভার রিয়াকশন করেছিল অর্জুনে বাট সেইটো একদম গলত হয়ে গেল তো সেইটো তো না হব মানে গুলি মরাটো ভুল হল আপনি ভুল হয়েছে বেয়া হয়েছে কিন্তু দেখো আমি নিজ গ্রাউন্ডত নাছিল না আমি ইয়াত বহি লই ইয়াত বাহির তাকে আমি নিজে কোয়ারেন্টিনত আছিল আমি কেনেকা কম কি তার সিচুয়েশনটো গ্রাউন্ডত কি আছিল মত বাট আমি সেইটো নিশ্চয়ই আমি এইটো বিচারো মই এইটো মানে এইটো আমি কব বিচারো আর আমি এইটো মানে আই এক্সপেক্ট কি সেইটো ইমান মানে গুলি চলাটো ডাঙর কথা হয় সেইটো এনেকা দুপদাপ গুলি চলাব নালাগে তো সি ইমান কি ডাঙর সিচুয়েশন হয়েছিল কি গুলি চলাব লাগিছিল সেই কথাটো মই নিজে জান বুঝি পাও কি এইটো বেশি হয়েছে মই থাকলে হয়তো এইটো না করো মই কেতিয়াও এই অর্ডারটো দিয়া নাই কি তুমি গুলি চলাও গই তাক ইনফ্যাক্ট দিস ওয়াজ নট এন অপারেশন এট অল মই নিজে কোয়ারেন্টিনত আছিল বাট এইটো যি হয়েছে মই সেই কারণে আজিও কৈছো কি আই এম নট হ্যাপি উইথ গুলি চলোৱা মই নিজেও হ্যাপি নয় গুলি চলাব নালাগিছিল বাট ইট দিস ডাজ নট মিন কি কীর্তি কুমার বরা দুধর ধোয়া আছে একটা ড্রাগসর জায়গা যে পাওয়া গৈছে দিস ডাজ নট একটা মানে তার সিম্পথিটো লই যদি ক্রাইম মুক্ত হয়ে যাব লাগে তেতিয়া তো বহুত ডাঙর ডাঙর বস্তু হয় এনেকুৱা যদি আপনি ক্রাইমের কথা আমি নাম না লোম বহুত ক্রাইম হয় যদি সিম্পথি অ্যাঙ্গেলটো উঠাই দিয়া মানুষ যদি একদম নিরীহ হয়ে গই ট্রায়াল বাই মিডিয়া করাই লই আগতে ঘোষিত হয়ে গেল কি ইনোসেন্ট আর যিনা পুলিশ আছে সব আমি সব দোষী মানে দিস ইজ টু মাচ তো সেইটো আমি মানি লওয়াটো আমার মুশকিল আছে বাট যে আমার অনারেবল কমিশনার যে রিপোর্ট আছে 100% সেইটো মানু আমি আর যে নেকা কইছে এক্স্যাক্টলি 100% উইদাউট এনি আমার কোনো নো কোশ্চেন্স আরাইজ আমি 100% মানু এইটো আর বাতরিখিনে সময় হয়েছে সমু বাণিজ্যিক পুনৰ স্বাগতম মহানগরীর বৈশিষ্ট্য আরক্ষী গ্রেপ্তার করলে কয়লা মাফিয়া বলবান ভামাক আয়কর বিভাগে বৈশিষ্ট্য আরক্ষী থানাত দাখিল করেছিল এজাহার 180/22 নম্বরত রুজু হয়েছে গোচর 40 কোটি টাকার রাজহ হেরুয়াইছিল রাজ্য সরকারে কর ফাঁকি সরবরাহ করেছিল কয়লা পূর্বেও বহু গোচর আছে বলবান ভামার বিরুদ্ধে বলবান ভামার জব্দ হয়েছে বহু নথিপত্র জব্দ করে এখন ফর্চুনার বাহন বলবান ভামার বাসগৃহতে অভিযান চলে এটা মাহৰ ভিতৰতে ক্ৰয় কৰিছিল ডাম্পাৰ জেচিবি এখন বিলাসী থাৰ বাহন বৈশিষ্ট্য আৰু হাতীগাঁও আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল অভিযান আৰু অৱশেষত মহানগৰীৰ বৈশিষ্ট্য আৰক্ষীৰ জালত পৰিল কয়লা মাফিয়া বলবান ভামা আয়কৰ বিভাগে বৈশিষ্ট্য আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ 180/22 নম্বৰত ৰুজু হৈছিল গোচৰ 40 কোটি টকাৰ ৰাজহ হেৰুৱাইছিল ৰাজ্য চৰকাৰে ফাঁকি দি বহু কোটি টকাৰ কয়লা ট্ৰেডিং কৰা হৈছে আৰু সেই কথাটো টেক্স ডিপাৰ্টমেণ্টৰ স্ক্ৰুটিনিত ধৰা পৰিছে আৰু সেই বিষয়ে টেক্স ডিপাৰ্টমেণ্টে আমাৰ বৈশিষ্ট্য থানাত এটা এখন এফআইআৰ লঞ্চ কৰিছে তাৰ ওপৰত বেছ কৰি এটা কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু এতিয়ালৈকে 5টা মানুহ এই টেক্স ফাঁকিৰ তদন্তত অনা হৈছে তদন্তখিনি চলি আছে বলবন ভামা জগজিৎ বজৰং সুৰেন্দ্ৰ 5টা মানুহ অনা হৈছে আৰু মানুহ এৰেষ্ট হ'বলৈ বাকী আছে অনু হাজৰিকা হত্যাকাণ্ডৰ ক্লু লাভ কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে চিনাক্ত কৰিছে হত্যাকাৰীক শীঘ্ৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব হত্যাকাৰীক এই মন্তব্য মহানগৰীৰ যুটীয়া আৰক্ষী আয়ুক্তৰ আমি পুনৰ জনাইছোঁ অনু হাজৰিকা হত্যাকাণ্ডৰ ক্লু লাভ কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে চিনাক্ত কৰিছে হত্যাকাৰীক শীঘ্ৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব হত্যাকাৰীক এই মন্তব্য মহানগৰীৰ যুটীয়া আৰক্ষী আয়ুক্তৰ জাষ্ট এ মেটাৰ অফ টাইম দোষী কৰায়ত্ব হ'ব অনলি এ মেটাৰ অফ টাইম খুব সঠিক দিশত সেই তদন্ত আগবাঢ়িছে আমাৰ চেষ্টা অব্যাহত আছে আমি যিমান সোনকালে পাৰি সিমান সোনকালে দোষীক কৰায়ত্ব কৰিবলৈ চেষ্টা কৰিছোঁ ইতিমধ্যে আমাৰ গোটেইখিনি কথা চিনাক্ত কৰা হৈ গৈছে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বা বিদায় লোৱাৰ নমস্কাৰ শুভৰাত্ৰি